এতিয়া গাঁৱৰ বিয়া খাব গৈ আছো আমাৰ গাঁৱৰ এজন ভাইটিৰ বিয়া আমিতো বুঢ়ীয়ে হলো এতিয়া আমাৰ ভাইটি ভণ্টি এইবিলাকৰে বিয়া খাই থাকো আমি এই কিজনী আমাৰ ভণ্টিবোৰ আছে এই কিজনী ভণ্টি আমাৰ এইজনী বৌ আমাৰ মৰমী বৌ আৰু আগত এজাক গৈ আছে এইফালে আমাৰ ভণ্টি আমাৰ কি কয় বোৱাৰী মাইনা আৰু আমি বিয়া ঘৰৰ গেট আহি পালোহি এয়া মানে এই ল'ৰাকেইজন যে এই ল'ৰাকেইজন হয় বোলে বেং পাৰ্টি বজায় বেং পাৰ্টি মানে আমাৰ বড়োৰ মাদলহে বজায় খেৰাই মাদল তাৰপাছত আমি গেটটোৰ পৰা ভিতৰত সোমাই আহি দেখিলোঁ ইমান মানুহ বহি আছেহি আলহী চব গাঁৱৰে হয় গাঁৱৰে বহুত মানুহ ইমান ডাঙৰ গাঁও আমাৰ গাঁওখন চ' গাঁৱৰ মানুহখিনি গধূলি টাইমতেই বেছিকৈ আহে মানে কি এতিয়া আহি সকলোৱে বহিছেহি আৰু আমি ফাইনেলি খাবলৈ আহিলোঁ একেবাৰে 2 মিনিটমান বহাৰ পাছতে ভাত খাবলৈ মাতিলে বাবে আমি আহি গ'লোঁ আৰু এয়া ভাইটিহঁতে ভাত দিলে ভাইটি দাদা সকলোৱে মানে বিলাইছে গাঁৱৰে হয় সকলোৱে চ' এয়া ভাত দালি ভাজি চব্জি আৰু আমাৰ জানাই গাহৰি মাংসটো থাকিবই গাহৰি মাংস মাছ পনীৰ সকলোখিনি দিছে আজি এইখন বিয়াত আৰু আমি মানে এতিয়া খাবলৈ লৈছোঁৱে আৰু দালি দিলে ভাজি দিলে মাংসও দিলে এইফালে মোৰতো ফেভৰেট হয় গাহৰি মাংস এইটো খাবই লাগিব নাখালে কেনেকৈ খাম বিয়া খাব আহিছোঁ যেতিয়া খামেই আৰু এয়া দৈ গোল্লা আৰু এইফালে আমি খাই বৈ ওলাই আহি বিয়াৰ দৰা কইনাক মাত দিবলৈ আমি আহি এবাৰ অকণমান টাইম বহি তাৰ পাছত এইফালে আমি দৰা কইনাক মাত দিবলৈ আৰু প্ৰেজেণ্ট দিবলৈ আগবাঢ়ি আহিলোঁ এইফালে চাব আৰু ইমান ডান্স কৰিছে গাঁৱৰ কেইজনমান আলহী অতিথি সকলোৱে লগ হৈ আৰু এইফালে বজাই আছে ল'ৰাকেইজনে মাদল কিবা লুকা চিফুং তাৰপাছত মানে ৰাস্তাটো একদম ব্লক হৈ গৈছে যাব পৰা নাই আমি ওলাই যাব পৰা নাই একদম মানে ইহঁতৰ ডান্সৰ মাজতে আমি মানে সোমাই যাব লাগিব যদি ওলাই যাব লাগে সেইবাবে আমি ৰৈ গ'লোঁ অলপ টাইম তাৰপাছত এইসকল চাওক ইমান ডান্স কৰিছে ইমান ফূৰ্তি তেওঁলোকৰ তাৰপাছত আমি এতিয়া ওলাইলোঁ কিবাকৈ আহি এয়া দৰা কইনা বহি আছে আৰু দৰা কইনাক মাত দিলোঁ তামোল পাণ ল'লোঁ খালোঁ তাৰপাছত আমি আৰু বেছি টাইম নাথাকোঁৱে আমি ওলাই আহিলোঁ ওলাই আহি এয়া আমি গেটৰ পৰা বাহিৰ হ'লোঁহি তাৰপাছত এইফালে আমাৰ গাঁৱৰ ছোৱালীকেইজনী তেওঁলোকক মই দেখুৱাই দিছোঁ সেই যে ইমান ধুনীয়া সাজিছে তেওঁলোকে লাজ কৰিছে সিহঁতক ডান্স কৰিব দিছিলোঁ ডান্স নকৰে তাৰপাছত এইজনীতো বহুত লাজ কৰিছে একদম সৰু মাইনা টিকলিটোও ইমান লাজ চ' আজিলৈ মই ইয়াতে সমাপ্ত কৰিলোঁ